নমস্কাৰ ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই অনন্যা আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে। সো পোনপ্ৰথমতে আজি সুন্দৰ সুন্দৰ কালেকশ্যন এটা পিংক কালাৰত লৈ আহিছো, ৰাণী পিংক কালাৰ সকলোৱে বিচাৰি থকা এটা কালাৰ, আৰু এইটো ডি এম চি সূতাৰে ৱৰ্ক কৰা এটা ৰাণী পিংক কালাৰৰ ছেট হয় এইযোৰ। তো মই ইয়াৰে আপোনাৰ আজি ভিডিঅ'টো ষ্টাৰ্টিঙতে ৰাণী পিংক কালাৰৰ এযোৰ পিয়ৰ পদ্মিনী বাই পদ্মিনী ডি এম চি ৱৰ্কৰ যোৰা এযোৰৰ সৈতে ভিডিঅ'টো ষ্টাৰ্ট কৰিব লৈছো। এইখন হৈছে চাদৰখন, দুটা দুটাকৈ গোটেই গাতেই বুটা আছে চাদৰখন হ'ব এইখন। লগতে ছাইডৰ পাৰিকেইটা আপোনাৰ খুব সুন্দৰ য়েল্ল'কৈ য়েল্ল' ইয়াতে ছাইডৰ পাৰিকেইটাত আপোনাৰ ছাইডত কাষৰীকেইটা যোনটো হয় য়েল্ল' কালাৰত দিছে, সেইটো কাৰণে কাপোৰযোৰ বহুত ধুনীয়াকৈ জিলিকি থাকিব। লগতে এইখন থাকিব মেখেলাখন, এইখন হৈছে মেখেলাখন, এইখন থাকিব মেখেলাখন, আৰু এয়া হৈছে ব্লাউজৰ পিচটো, এইটো থাকিব ব্লাউজৰ পিচ। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, পিয়ৰ ডি এম চি সূতাৰে ৱৰ্ক কৰিছে। এইযোৰৰ প্ৰাইচ থাকিব 4550, 4550 ল'ব পাৰিব। পিয়ৰ ডি এম চি সূতাৰে ৱৰ্ক কৰা এটা ৰাণী পিংক কালাৰৰ চাদৰ মেখেলাৰ যোৰা 4550 ৰুপিজ। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। নেক্সট এটা তামাগুণাৰ ৱৰ্কৰ এটা ৰয়েল ব্লু কালাৰৰ যোৰা দেখাব লৈছো, ষ্টেপল কটনৰ। এইযোৰৰ প্ৰাইচ থাকিব 1550, 1550। সুন্দৰকৈ সৰস্বতী পূজাত পিন্ধিব পৰা এটা তামাগুণা সূতাৰ ৱৰ্ক কৰা ৰয়েল ব্লু কালাৰৰ যোৰা, প্ৰাইচ থাকিব অনলি এণ্ড অনলি 1550, 1550ত ল'ব পাৰিব। স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰটোত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623। আজি নতুন নতুন কালেকশ্যন বহুত আহিছে, চ' ভিডিঅ'টো চাই থাকিব। সুন্দৰ সুন্দৰ নতুন নতুন কালেকশ্যনছ, কম ৰেঞ্জৰ পৰা ষ্টাৰ্ট কৰি আপোনাৰ হেভি ৰেঞ্জৰ কাপোৰো আজি পাব, চ' ভিডিঅ'টো চাব। এইযোৰ হৈছে খুব সুন্দৰ এটা কম ফুলৰ গ্ৰে কালাৰৰ যোৰা, এইযোৰ ল'ব পাৰিব 2750, 2750ত ল'ব পাৰিব। ছাইড পাৰি, ব্লাউজৰ বাবে এটা পাৰি, আৰু এইখন থাকিব মেখেলা 2750। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। নেক্সটত এটা ডি এম চি ৱৰ্কৰ, পিয়ৰ ডি এম চি ৱৰ্কৰ এটা পেৰট গ্ৰীণ কালাৰৰ ছেট দেখাব লৈছো। ডিগে বানীয়ে পিয়ৰ পদ্মিনী কটন বোৱা, চাৰিটা চাৰিটা গোটেই গাতেই বুটা আছে। আচলৰ ডিজাইনটো সুন্দৰকৈ ফুলৰ বুটা কৰি দিছে, গোটেই ডিজাইনখিনিয়ে সুন্দৰ ফুলৰ বুটাৰে ৱৰ্ক কৰিছে, ফিনিচিং বহুত ধুনীয়া। ছাইড পাৰিটো পৰি গ'ল, পূজা দিয়াচোন। ছাইড পাৰিটো আপোনাৰ ফুল বিচন ব্ৰকেট ঘাইত দিছে। এয়া হৈছে আপোনাৰ, এইখন থাকিব মেখেলাখন। ছাইড পাৰিকেইটা আকৌ এবাৰ দেখাই দিছো, এইকেইটা হৈছে ছাইডৰ পাৰিকেইটা, ফুল ব্ৰকেট ঘাইত দিছে মাল্টি কালাৰ ৱৰ্কত। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি থাকিব থব, পিয়ৰ ডি এম চি সূতাৰে ৱৰ্ক কৰা হৈছে, আৰু এইটো হৈছে ব্লাউজৰ পিচটো, এইটো থাকিব ব্লাউজৰ পিচ। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, 5650 এইযোৰ ল'ব পাৰিব, 5650 পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা এটা হেভি যোৰা। নেক্সটত এটা পিংক কালাৰৰ যোৰা দেখাব লৈছো, এইটো হৈছে আপোনাৰ হট পিংক কালাৰৰ এটা যোৰা, অলপমান কম ফুলৰ। এইযোৰ ল'ব পাৰিব 2750, 2750ত ল'ব পাৰিব, 2750। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। ছাইড পাৰিকেইটা হ'ব এইকেইটা, এটা পাৰি ব্লাউজৰ বাবে থাকিব, লগতে থাকিব এইখন মেখেলা। প্ৰাইচ থাকিব অনলি এণ্ড অনলি 2750, 2750। নেক্সটত এটা দেখাব লৈছো কটন নুনি যোৰা, এইযোৰ হৈছে সুন্দৰ পিংক কালাৰৰ ফুলৰ এটা গ্ৰে কালাৰৰ কটনত নুনি বোৱা যোৰা। ইয়াৰে প্ৰাইচ থাকিব 2350, লগতে ৰেডি টু ৱেৰ ফ্ৰী পাব, 2350 ৰেডি টু ৱেৰ ফ্ৰী, আৰু শ্বিপিঙো সম্পূৰ্ণৰূপে চব যোৰাবিলাকতে শ্বিপিং ফ্ৰী থাকিব, বাট কটন নুনি যোৰাত বিশেষকৈ আপোনালোকে ৰেডি টু ৱেৰ পাব 2350। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপৰ নম্বৰটো হৈছে 7002444623। নেক্সটত এটা চেমি নুনি যোৰা দেখাব লৈছো, এবাৰ দেখাব লৈছো ৰেডত নুনি বোৱা চেমি নুনি যোৰা, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3450 টকা, 3450। ছাইড পাৰি, ব্লাউজৰ বাবে এটা পাৰি, আৰু এইখন থাকিব মেখেলা 3450। চেমি নুনি ৰঙা যোৰা হয়, চেমি নুনি মানে বাণীটোৰ শকত নুনি বৈছে, ফুলখিনি আপোনাৰ পদ্মিনীৰে ৱৰ্ক কৰিছে, কম ফুলৰ যোৰা, 3450ত ল'ব পাৰিব। নেক্সটত এটা ষ্টেপলৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে নাচনি বুটা কৰা ষ্টেপলৰ যোৰা, 1550ত ল'ব পাৰিব, 1550। ডাৰ্ক গ্ৰীণ কালাৰৰ কাপোৰ পিন্ধিলে মানে বহুত ভাল লাগে দেখিবলৈ কাৰণে, আৰু প্লাছ এইযোৰ ষ্টেপল কটনত ডাৰ্ক গ্ৰীণটো অকণমান ৰেয়াৰ হয়, দেখাত খুব সুন্দৰ, তামাগুণাৰে ৱৰ্ক কৰিছে, ল'ব পাৰিব অনলি এণ্ড অনলি 2550, 1550ত ল'ব পাৰিব।
नेक्स्ट तो देखा लैसो सेल्फ वर्क कर जोरा यजोर डार्क ग्रीन कलर डिगे बनिए प्योर पद्मिनी कटन बुआ सेल्फ वर्कर जोरा 3000 रुपीस ऑनली लब पार 3000 टका शिपिंग सम्पूर्ण रूपे फ्री यू ब्लाउजर पीस ये थको मेखला 3000 टकन खूब सुंदरको योराजोर लब पार प्योर पद्मिनी बाय पद्मिनी उथ पद्मिनी वर्क 3000 रुपीस ऑनली। नेक्स्ट तो ब्लैक कलर जोरा देखा लैसो एजो होइसे ब्लैक कलर पद्मिनी बाय पद्मिनी पद्मिनी वर्कर जोरा ब्लैक कलर है कपड़ जो भल लगिले स्क्रीनशॉट मारिबो एजो लब पारिबो 2850 2850 2850 एखन मेखेलाखन थाकिबो साइड पारि आरो ब्लाउजर बाबे एटा पारि थाकिबो 2850 ऑनली पसन होले स्क्रीनशॉट मारिबो 2850 लब पारिबो। नेक्स्ट एटा देखाबो लैछो एटु होइसे अफ मुगा कलर एटा स्टेपलर जोरा नासनी बुटा थाका 1550 लब पारिबो 1550 एखन थाकिबो मेखेला साइड पारि आरो ब्लाउजर पीस थाकिबो यारे आरो एटा कलर अप्शन आसे लगते देखाय दिसु एटु होइसे आपना पिंक कलर अप्शन प्राइस थाकिबो 1550 स्क्रीनशॉट मारि व्हाट्सएप जोगाजोग करिबो। नेक्स्ट तो आमार गेरो डिजाइनर सेट देखाबो लैछो पद्मिनी बाय पद्मिनी माल्टी कलर वर्क करा गेरो सेट एजोर लब पार 2850 2850 लब पार 2850 गेरो डिजाइनर रेड कलर पद्मिनी कटनर सेट एया ब्लाउजर पीस एटु ब्लाउजर पीस ये थको मेखला प्राइस 2850 2850 पसंद हमें स्क्रीनशॉट मारि व्हाट्सएप जोगाजोग व्हाट्सएप नम्बर 7002444623 और एट खूब सुंदर ग्रीन कलर देखा लैसो यू एट खूब सुंदर जोरा गेरो डिजाइनर 2850 लब पार 2850 शिपिंग फ्री यारे ब्लाउजर पीस थको और मेखलाखनो एटेस्ट कर मेखलाखनो सुंदरको माल्टी कलर बै दी 2850 लब पार। नेक्स्ट आम देखा लैसो स्विच पाटर जोरा इते फुल पिंक और हेरी गोल्डन कर प्राइस हम 1450 एटाटक हाथे बचा बुटा 1450 लब पार अफ व्हाइट कलर है देखा खूब सुंदर ब्लाउजर पारि थको ब्लाउज पीस थको साइड पारि थको एन मेखला 1450 लब पार। नेक्स्ट एट देखा लैसो येलो कलर सेट एट देखा लैसो यार यजोर प्योर पद्मिनी कटन फुल पद्मिनी वर्क कर सेल्फ बॉर्डर वर्क येलो सेट 3000 लब पार 3000 रुपीस ऑनली ब्लाउजर पीसर हाथ एट पारि थको एन थको मेखला 3000 लब पार पसंद हमें स्क्रीनशॉट मारि व्हाट्सएप जोगाजोग व्हाट्सएप नम्बर 7002444623। नेक्स्ट एटा स्विच पाटर आन एटा सेट देखा लैसो एजोर पीच कलर इते ग्रीन और रेडत बुटा बाचिसे साइड पारि ब्लाउज पीस मेखला 1450 लब पार 1450 स्क्रीनशॉट तो मारि व्हाट्सएप जोगाजोग व्हाट्सएप नम्बर 7002444623 जोगाजोग करि लब पार। नेक्स्ट एटा रेड सेट देखा लैसो पद्मिनी बाय पद्मिनी उथ पद्मिनी वर्क एटु हेवी माल्टी कलर वर्क करा सेल्फ बॉर्डर सेट है ब्लाउजर पीसर हाथ एटा पारि थाकिबो आरो एखन थाकिबो मेखला कम्प्लीट रेडी टू वेयर करि थुवा होइसे 4850 लब पारिबो उथ रेडी टू वेयर 4850 टका रेडी टू वेयर लब पारिबो जदि पसंद होइसे स्क्रीनशॉट मारि व्हाट्सएप जोगाजोग करिबो व्हाट्सएप नम्बर होइसे आमार 7002444623। रंगा जोरा एटा देखा लैसो ए रंगा जोरा जोर लब पार मात्र 2750 2750 लब पार लगते एखन थाकिबो मेखला साइड पारि आरो ब्लाउजर पीस थाकिबो 2750 लब पार पसंद हले स्क्रीनशॉट मारि व्हाट्सएप जोगाजोग करिबो व्हाट्सएप नम्बर 7002444623। नेक्स्ट एजो पियोर टसर सेट देखा लैसो मातृहालत बुआ माटिरहालत बुआ पियोर टसर सेट एजो ब्रकेट डिजाइन चादर आसल तो हेभिक डांगरको पारि दिछे एकटा साइड पारि कटा अपना डांगर डांगरको बै दिछे एकटा साइड पारि कटा एखन थाकिबो मेखेलाखन मेखेलाखनत अकमान फुलर बुटा करिछे एखन मेखेलाखन थाकिबो आरो एटु ब्लाउजर पीस हाततो अकमान वर्क करि दिछे 6550 लब पारिबो माटिरहालत बुआ एजो पियोर टसर सेट 6550 एजो लब पारिबो। नेक्स्ट आम देखा लैस हेवी सेमिनुनी सेट एजोर डार्क ग्रीन कलर विराटे बेसि हेवी सेमिनुनी सेट है एजोर बहुत धुनिया है और बहुत हेवीक वर्क कर सेट है कपड़ भल लगिले स्क्रीनशॉट मारिब एजोर कपड़ भल लगिले स्क्रीनशॉट मारिब मात्र 4850 एजोर लब पार
4,850 লব পাৰিব এই হেভি সেমিনুনি সেটজুৰ ব্লাউজৰ পিছৰ হাতটো আপোনাৰ এটেচড আছে লগতে থাকিব এখন মেখেলাখন লব পাৰিব অনলি 4,850 4,850 পিয়ৰ মিছিং সেট সেমিনুনিত থাকিব নেক্সট এটা ব্লেক কালাৰৰ আন এটা সেট দেখাব লৈছো অলপমান কম ৰেঞ্জৰ আৰু এইজোৰৰ প্ৰাইচ থাকিব অনলি 2,850 2,850ত লব পাৰিব সাইডৰ পাৰি ব্লাউজৰ বাবে এটা পাৰি আৰু লগতে থাকিব এখন মেখেলা 2,850 লগালগ স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰি লব পাৰিব আসাম পাটৰ উলিয়াই দিবাচোন মই কমেণ্টছ ব্লক পঢ়িব পৰা নাই যে ওচৰত নাই যে ফোনটো সেইটো কাৰণে নেক্সটত এটা কটন নুনি যোৰা দেখাব লৈছো উইথ এংকৰ ৱৰ্ক এযোৰ 2,350 আৰু ৰেডি টু ৱেৰ ফ্ৰী পাব 2,350ত ৰেডি টু ৱেৰ ফ্ৰী পাব আৰু এই কাপোৰযোৰৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব 2,350 ৰেডি টু ৱেৰ শ্বিপিং কমপ্লিটলি ফ্ৰী শ্বিপিং সকলোখিনি কাপোৰতে সম্পূৰ্ণৰূপে ফ্ৰী পাব আপোনালোকে এক্সট্ৰা কোনো ধৰণৰ চাৰ্জ নিদিয়াকৈ আপোনালোকে ল'ব পাৰিব তো আপোনালোকক লাইভত যোনটো প্ৰাইচ কোৱা হৈছে সেইটো প্ৰাইচতে আপোনালোকে কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব অসমৰ ভিতৰত শ্বিপিং কমপ্লিটলি ফ্ৰী এইযোৰ হৈছে ডাৰ্ক গ্ৰীণ কালাৰৰ যোৰা 2,750ত ল'ব পাৰিব চাইড পাৰি ব্লাউজৰ বাবে এটা পাৰি থাকিব 2,750 ৰুপিছত ল'ব পাৰিব নেক্সট এটা ধুনীয়া পকোৱাত নুনি বোৱা এটা হেভি চেমিনুনি ছেট দেখাব লৈছো পিংক কালাৰত হয় বহুত হেভি ধুনীয়া হয় প্লিজ ভিডিঅ'টো লাইক কৰি দিব যদি আপোনালোকৰ কাপোৰবিলাক চাই পিনে ভাল লাগিছে তেতিয়াহ'লে লাইকৰ বাটনটো টিপি দিব আৰু যোনসকলে পেজটো ফ'ল' কৰা নাই পেজটো ফ'ল' কৰি দিব আমাৰ আগবাঢ়িবলৈ অকণমান সহায় হ'ব ছাইডৰ পাৰি ব্লাউজৰ পিচ থাকিব 3,550ত ল'ব পাৰিব 3,550 পকোৱাত নুনি বোৱা বহুত বেছি ছফ্ট কোৱালিটি বহুত কোমল এযোৰ যোৰা 3,550ত ল'ব পাৰিব আপোনালোকে গেৰেণ্টিড বহুত বেছি ভাল পাব গেৰেণ্টি দিছো আপোনালোকে বহুতে বেছি ভাল পাব যোৰাটো পিন্ধি পিনে বহুত বেছি ভাল পাব নেক্সটত এটা দেখাব লৈছো এইটো হৈছে আপোনাৰ পদ্মিনীত আসাম পাট বোৱা এটা যোৰা ডি এম চি উটাৰ ৱৰ্ক কৰা হৈছে এইযোৰৰ পিয়ৰ ডি এম চি ৱৰ্কত কৰিছে মিণ্ট গ্ৰীণ কালাৰত হৈছে পদ্মিনীত আসাম পাট বোৱা হৈছে বহুত বেছি ধুনীয়া কোৱালিটিৰ হয় ছাইডৰ পাৰিকেইটা হাফ পাৰি দিছে বহুত বেছি হেভি আপোনালোকৰ পিন্ধিবলৈ অকণমান বেয়া পায় বহুতে এনেকুৱা ধৰণৰ হাফ পাৰিও পিন্ধিব পাৰে পিন্ধিবলৈ বহুতে বেছি কোমল মেখেলা থাকিব এইখন এযোৰ ল'ব পাৰিব অনলি 6,850 পদ্মিনীত আসাম পাট বোৱা আৰু পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা এটা হাফ পতি থকা যোৰা 6,850ত ল'ব পাৰিব নেক্সটত এটা দেখাব লৈছো এইটো হৈছে খুবেই সুন্দৰ এটা আনকমন স্কাই ব্লু ক'ব নোৱাৰি ঠিক গ্ৰীনো ক'ব নোৱাৰি টাৰ্কিছ ব্লু কালাৰৰ এটা যোৰা হয় ছেল্ফত ৱৰ্ক কৰা 3,000ত ল'ব পাৰিব ব্লাউজৰ পিচৰ সৈতে পাব এইটো হৈছে ব্লাউজৰ পিচ লগতে চাদৰখনত এটেচ থাকে আৰু এইখন মেখেলাখন পিয়ৰ পদ্মিনী বাই পদ্মিনী উইথ পদ্মিনী ৱৰ্ক অনলি 3,000 ৰুপিজ আৰু আপোনালোকে গম পায় 3,150 প্ৰাইচ হয় আপোনালোকক সৰস্বতী পূজা স্পেচিয়েল অফাৰৰ বাবে আপোনালোকক ডিস্কাউণ্ট প্ৰাইচত দি থকা হৈছে বাট আমি গোটেইখিনি কাপোৰত কিমান ডিস্কাউণ্ট দি আছো কিমান কি সেইখিনি কৈ থকা নাই কিছুমানত দিয়া হৈ আছে তো আপোনালোকে নিশ্চয় গম পাবই যোনসকলে আমাৰ ভিডিঅ' চাই থাকে ক'ত কিমান দিয়া হৈছে নেক্সট আন এযোৰ কটন নুনি যোৰা দেখাব লৈছো 2,350 ৰেডি টু ৱেৰ ল'ব পাৰিব বহুত ধুনীয়া এটা পিচ কালাৰৰ যোৰা হয় 2,350 ৰেডি টু ৱেৰ ল'ব পাৰিব মেখেলা থাকিব এইখন ছাইডৰ পাৰি আৰু ব্লাউজৰ পিচ লগতে এটেচ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ নাম্বাৰ 7002444623 যোগাযোগ কৰি ল'ব পাৰিব নেক্সটত এটা চেমিনুনি যোৰা দেখাব লৈছো এইযোৰ হৈছে অকণমান চকলেট কালাৰ টাইপৰ হয় ছেল্ফ বৰ্ডাৰ থাকিব এটা চেমিনুনি ছেট পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰিছে এইটো হৈছে ব্লাউজৰ পিচ এইখন থাকিব মেখেলা দেখাত বহুত আনকমন লাগে চেমিনুনি ছেটবিলাক আৰু হয়ো বাৰু আনকমন হয় পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰিছে এইযোৰৰ প্ৰাইচ থাকিব 5,650 5,650ত ল'ব পাৰিব পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা এটা ছাইড বৰ্ডাৰ বাছি দিয়া চেমিনুনি ছেট মিচিং চেমিনুনি ছেট নেক্সটত এটা পদ্মিনীত নুনি বোৱা আসাম অসমীয়া ডিজাইনৰ এটা যোৰা দেখাবলৈ লৈছো বহুত ধুনীয়া হৈছে চেমিনুনি যোৰা এইযোৰ ব্লেকত আৰু চিলভাৰত ৱৰ্ক কৰিছে ৰেড কালাৰৰ যোৰা হয় প্ৰাইচ থাকিব 2,650 2,650ত ল'ব পাৰিব এই সুন্দৰ অসমীয়া ডিজাইনৰ বহুত ধুনীয়া এটা যোৰা চেমিনুনিত ছাইডৰ পাৰি আৰু ব্লাউজৰ বাবে এটা পাৰি থাকিব 2,650ত এইযোৰ ল'ব পাৰিব
নেক্সট এটা সেমিনুনি সেট দেখাব লৈছো। এইটো হৈছে ডিএমসি উটার ওয়ার্ক করা অরেঞ্জ কালারের সেমিনুনি জোড়া। এইযোৰ পিয়ৰ ডিএমসিৰে ৱৰ্ক কৰা এটা অৰেঞ্জ কালাৰৰ চেমিনুনি যোৰা হৈছে। এইখন হ'ব চাদৰখন, চাদৰখনৰ আচলটো হ'ব এইটো, দেখা পাইছে চাদৰখনৰ আচলটো হ'ব এইটো। সাইড পাৰিখিনি তলতে এটেচড আছে, বহুত ধুনীয়া ডাঙৰ ডাঙৰকৈ সাইড পাৰি কেইটা দিছে, এটা পাৰি ব্লাউজৰ কাৰণে দিছে, বহুত ধুনীয়া ফিনিশিং, পিয়ৰ ডিএমসিৰে ৱৰ্ক কৰিছে। লগতে থাকিব এখন মেখেলা 6850 লব পাৰিব, পিয়ৰ ডিএমসিৰে ৱৰ্ক কৰা এটা জোৰা 6850 লব পাৰিব সেমিনুনি জোৰা। এইবাৰ দেখাব লৈছো এটা পিংকিশ টাইপৰ এটা সুইচ পাটৰ ছেট, ইয়াৰে প্ৰাইচ থাকিব 1450, হাতেৰে বোৱা হৈছে, ইয়াৰে প্ৰাইচ থাকিব মাত্ৰ 1450। নেক্সটত এটা দেখাব লৈছো, এইযোৰ হৈছে হেভি ডিএমসি সূতাৰ, ৰেশমি ডিএমসি দি পিনে ৱৰ্ক কৰা এটা পদ্মিনীত পিয়ৰ কি বুলি কয় এৰি বোৱা এটা ছেট, পদ্মিনীত এৰি বোৱা ছেট হয়। ইয়াৰে ফুলখিনি ৰেশমি ডিএমসি দি পিনে কৰিছে, বহুত বেছি হেভিত ৱৰ্ক কৰা হৈছে, কাপোৰযোৰ একদম দুৰ্লভ হয়, বহুত বেছি ধুনীয়া হয়, বহুত হেভি কাপোৰ হয় আৰু একেবাৰে দুৰ্লভ কাপোৰ হয়। এইবিলাক পিয়ৰ মাটিশালত বোৱা মিচিং ছেট। এয়া হৈছে ছাইডৰ পাৰি কেইটা, এটা পাৰি ব্লাউজৰ বাবে থাকিব, এখন থাকিব মেখেলা। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, 8250 ল'ব পাৰিব, ফুল মাল্টি কালাৰ ৱৰ্ক কৰিছে, এটা ফুল পতি থকা যোৰা 8250 ল'ব পাৰিব। নেক্সটত এটা দেখাব লৈছো ছেল্ফ বৰ্ডাৰৰ ৱৰ্ক কৰা এটা, এইটো হৈছে আপোনাৰ স্কাই ব্লু কালাৰৰ ছেট, আৰু এইযোৰ ল'ব পাৰিব মাত্ৰ 3000 টকা, 3000 ৰুপিছত ল'ব পাৰিব, আৰু চববিলাক কাপোৰতে শ্বিপিং সম্পূৰ্ণৰূপে আপোনালোকে ফ্ৰী পাব। এইটো হৈছে ব্লাউজৰ পিচ, লগতে ব্লাউজ পিচটো এটেচ থাকিব। নেক্সট এটা চিন্থেটিক কটন নুনি যোৰা দেখাব লৈছো, 1550 এইযোৰ ল'ব পাৰিব, 1550 টকা, 1550ত ল'ব পাৰিব, এখন মেখেলা ছাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, 1550 ৰুপিছত ল'ব পাৰিব, মেখেলা ছাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, আৰু এটা পিংক কালাৰত পাব এইটো চিন্থেটিক কটন নুনিৰে, 1550 অলৰেডি, 1550। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, মেখেলা ছাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, 1550ত ল'ব পাৰিব সুন্দৰ ছেট। নেক্সট এটা যোৰা দেখাব লৈছো, সকলোৱে বিচাৰি থকা এটা চেমিনুনি যোৰা হয় এইযোৰ, পিয়ৰ ডিএমচিৰে ৱৰ্ক কৰিছে আৰু ফুলখিনি বহুত ধুনীয়া ফিনিশিঙত কৰিছে। ডিকটোত পদ্মিনী পাৰ্পল কালাৰৰ হয় যোৰাযোৰ, ডিকটোত পাৰ্পল পাৰ্পল কালাৰৰ, এয়া দেখা পাইছে পাৰ্পল কালাৰৰ হেৰি বৈছে ডিকটোত, আৰু বাণীটোত আপোনাৰ হোৱাইট নুনি বৈছে, যিহেতু কালাৰটো লাইট হৈ গৈছে, লাইট পাৰ্পল টাইপৰ। ছাইডৰ পাৰিকেইটা হ'ব এইকেইটা, এইটো ব্লাউজৰ পিছৰ হাতৰ বাবে জোঙা জোঙা ডিজাইনত, অলপমান পাহাৰ ডিজাইনত ফুলৰ কাম কৰি দিছে। এয়া হৈছে মেখেলাখন, কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, 5850ত ল'ব পাৰিব, 5850 টকা, পিয়ৰ ডিএমচিৰে ৱৰ্ক কৰা এটা খুব ধুনীয়া যোৰা, 5850ত ল'ব পাৰিব এইযোৰ, একদম বিচাৰি থকা এটা কাপোৰ হয়। আপোনালোকে লগে লগে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিলেহে পাব, কাৰণ এইবিলাক একেবাৰে মানুহে মানে ল'বলে কাৰণে খাপ পিটি বহি থাকে, পালেই ল'ম পালেই ল'মকে। তো আপোনালোকো যদি বিচাৰি আছে, যোনে আগতীয়াকৈ বুকিং কৰিব তেওঁকে দিব পৰা যাব, যোন সোনকালে বুকিং কৰিব। এইযোৰ কটন নুনি যোৰা 2350 ৰেডি টু ৱেৰ ল'ব পাৰিব, 2350 ৰেডি টু ৱেৰ আপোনালোকে খুব সুন্দৰকৈ এই যোৰাযোৰ ল'ব পাৰিব। এইযোৰ বুকিং আছিলে নহয়, কালি যে দি পঠিয়াইছিলো যে ৰেডি টু ৱেৰ বুলি লিখা নাছিলে যে, মনত আছে নাই সেইযোৰ আকৌ? নেক্সটত আন এযোৰ কাপোৰ দেখাব লৈছো, পদ্মিনীত এৰি বোৱা আন এটা যোৰা, ফুলখিনি পদ্মিনীৰে ৱৰ্ক কৰিছে, হেভি পতি থকা, ৰঙা আৰু কোলাত ৱৰ্ক কৰিছে, যোনটো এভাৰগ্ৰীণ কালাৰ হয়। এয়া চাওক, আগৰ পৰা চলি আছে আৰু এতিয়াও বহুত বেছি ইন ফেশ্বনত আছে, ইন ট্ৰেণ্ডত আছে, এইবিলাক কাপোৰ বিচাৰিয়ে নাপায় একচুৱেলি সকলোতে। ছাইডৰ পাৰিকেইটা হ'ব এইকেইটা, ব্লাউজৰ পিচটো হ'ব এইটো, এয়া চাওক ব্লাউজৰ পিচটো এইটো ছাইডে আৰু তলত এডোখৰ দি দিছে, মাজত অকণমান ৱৰ্ক কৰা নাই, যিহেতু কাটিঙত যাবগৈ শিপিনীয়ে অকণমান নিজৰ সময়টো বচাইছে, এইখন ৱৰ্ক নকৰি পিনে, এইখনত কাম নকৰি পিনে। বাকী বহুত ধুনীয়া যোৰা হয়, মেখেলা থাকিব এইখন, ছাইড পাৰি আৰু ব্লাউজৰ পিচৰ বাবে এইটো ব্লাউজ পিচটো দিছে, লগতে এইখন চাদৰখন। আকৌ এবাৰ জনাই দিওঁ, এই কাপোৰযোৰৰ প্ৰাইচটো হৈছে 7550, 7550 টকা, এইযোৰ হৈছে পদ্মিনীত পিয়ৰ এৰি বোৱা এটা যোৰা। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব।
নেক্সট আমাৰ সিঙ্গল মেখেলা দেখাব লৈছো। যদি ভাল লাগিছে আপোনালোকে প্লিজ লাইকৰ বাটনটো টিপি দিবলৈ অসন্তুষ্ট নহব, লাইকৰ বাটনটো পটককৈ টিপি দিয়ক। আৰু সিঙ্গল মেখেলা দেখাব লৈছো, ইয়াৰে প্ৰাইচ থাকিব মাত্ৰ 750, 750 পিয়ৰ পদ্মিনী কটনৰ হাতে বোৱা চাদৰ সিঙ্গল মেখেলা হয় দেই, 750ত ল'ব পাৰিব 750। পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। এইখন হৈছে ৰঙাত আৰু এইখন হৈছে গুলপীয়াত। প্ৰাইচ থাকিব 750, 750। নেক্সট এটা দেখাব লৈছো পদ্মিনী বাই পদ্মিনীত পাট বৈছে, অসম পাট বোৱা নাই, বেলেগ পাট বৈছে আৰু লগতে ফুলখিনি দলিগুলি সূতাৰে ৱৰ্ক কৰা হৈছে। বহুত ধুনীয়া এটা আনকমন পিচ কালাৰৰ যোৰা আৰু এইযোৰ ল'ব পাৰিব অনলি 3950, 3950। চাইড পাৰি থাকিব ব্লাউজৰ বাবে, এইটো পতি থাকিব হাতত হেভিকৈ আৰু এইখন থাকিব মেখেলাখন, মাত্ৰ ল'ব পাৰিব 3950, ডলিৰে ৱৰ্ক কৰিছে, ডলি গুলি সূতাৰে। বহুত ধুনীয়া এটা যোৰা, মাত্ৰ 3950ত ল'ব পাৰিব। নেক্সটত এটা পদ্মিনী কটনৰ এটা কম ৰেঞ্জৰ যোৰা দেখাব লৈছো। আজি কম ৰেঞ্জৰ যোৰা বহুতখিনি দেখুওৱা হ'ল, নতুন নতুন কালেকশ্যনছ আহিছিলে ব্লেকত, বহুতকেইটা কালাৰতে আহিছে, মই অলৰেডি দেখাই দিলো। আৰু এটা এইটো হয়, তো মানে এনেকুৱা ধৰণৰ ৰেঞ্জৰ যোৰা বহুত পালে, 2750ৰো আছিলে, এইযোৰ 2850 হয়, 2850। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, 2850ত ল'ব পাৰিব। নেক্সট এটা ব্লেক কালাৰৰ DMC-ৰ যোৰা, এইযোৰ হৈছে ব্লেক কালাৰৰ DMC-ৰ যোৰা, DMC ৱৰ্কৰ। এয়া হৈছে আচলটো, গোটেই গাতে দুটা দুটা বুটা, চাইডৰ পাৰিকেইটা হ'ব এইকেইটা, এইকেইটা চাইড পাৰি, এইটো হৈছে ব্লাউজৰ পিচ, এইখন থাকিব মেখেলা, 4550ত ল'ব পাৰিব। 4550 পিয়ৰ DMC-ৰে ৱৰ্ক কৰা এটা পদ্মিনী বাই পদ্মিনী যোৰা। নেক্সটত এটা দেখাব লৈছো, এইটো হৈছে আপোনাৰ পিয়ৰ DMC-ৰে ৱৰ্ক কৰা এটা চেমিনুনি যোৰা, এইটো ৰয়েল ব্লু কালাৰত হয়, চেমিনুনি যোৰা হয়, পিয়ৰ DMC-ৰে ফুলখিনি বৈছে, চাইডৰ পাৰিকেইটা গোটা গোটা পতি দিছে, এইকেইটা হৈছে চাইডৰ পাৰিকেইটা গোটা গোটা পতি দিছে ডাঙৰ ডাঙৰকৈ, ব্লাউজৰ হাতত ফুল আছে, এইখন থাকিব মেখেলাখন, 6450ত ল'ব পাৰিব। 6450 পিয়ৰ DMC-ৰে ৱৰ্ক কৰা চেমিনুনি যোৰা। নেক্সটত এটা দেখাব লৈছো, খুব ধুনীয়া পিয়ৰ পদ্মিনী কটনত ৰেশমি পাত বোৱা এটা সুন্দৰ যোৰা, পদ্মিনীত ৰেশমি পাত বোৱা এটা সুন্দৰ পিয়ৰ DMC-ৰে ৱৰ্ক কৰা যোৰা, চাইড পাৰিকেইটা বিৰাটেই বেছি মৰম লগা, এইকেইটা হৈছে চাইডৰ পাৰিকেইটা বহুত বেছি ডাঙৰকৈ দিছে আৰু বহুত ধুনীয়া এটা যোৰা হয়, এইখন থাকিব মেখেলাখন, এইযোৰ ল'ব পাৰিব 6850, 6850 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। এইযোৰ হৈছে কটন নুনি যোৰা, 2350 ৰেডি টু ৱেৰ পাব, 2350 ৰেডি টু ৱেৰ ল'ব পাৰিব, ৰাইট লাইট পিংক কালাৰত হয়, ইয়াতে গুণা আৰু হোৱাইটত ৱৰ্ক আছে। নেক্সট এটা হেভি যোৰা দেখাব লৈছো, এইযোৰ পদ্মিনীত পিয়ৰ আছাম পাট বোৱা আৰু DMC সূতাৰ ৱৰ্ক কৰা এটা হেভি ছেট, এইযোৰ বহুত বেছি আনকমন দুৰ্লভ হয় কাপোৰযোৰ ডিজাইনত, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, হোৱাটছএপত যোগাযোগ কৰিব। এয়া হৈছে ব্লাউজৰ পিচটো, এটা পাৰি ব্লাউজৰ বাবে দিছে, এইটো পাৰি ব্লাউজৰ বাবে দিছে, ইয়াতে এটা পাৰি ব্লাউজৰ বাবে দিয়া হৈছে ডাঙৰটো আৰু বাকীকেইটা চাদৰৰ ছাইডত লগাবলৈ কাৰণে, আৰু এইখন থাকিব মেখেলা, পদ্মিনীত পিয়ৰ আছাম পাট বৈছে, কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, 9550ত এইযোৰ ল'ব পাৰিব, ফুলখিনি পিয়ৰ DMC-ৰে কৰিছে, 9550। নেক্সটত এটা দেখাব লৈছো, এইযোৰ হৈছে চুইচ পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 1450, 1450ত ল'ব পাৰিব, এইযোৰ হৈছে হালধীয়া কালাৰত, এটা এটাকৈ হাতে বাচা বুটা, মাত্ৰ ল'ব পাৰিব 1450, 1450ত ল'ব পাৰিব। আৰু এটা যোৰা দেখাব লৈছো চেমিনুনিত DMC ৱৰ্কৰ, এইটো কালাৰতো বহুতে বিচাৰি আছিলে, এইটো হৈছে আপোনাৰ আকাশী কালাৰত চেমিনুনি যোৰা, DMC-ৰে ৱৰ্ক কৰিছে, ৰেশমি DMC-ৰে ৱৰ্ক কৰিছে এইযোৰ, আৰু এইযোৰ ল'ব পাৰিব 5850, 5850, 5850ত ল'ব পাৰিব, চাইড পাৰিকেইটা ডাঙৰ ডাঙৰকৈ দিছে, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, 5850ত ৰেশমি DMC-ৰে ৱৰ্ক কৰা এটা স্কাই ব্লু কালাৰৰ এই যোৰাযোৰ ল'ব পাৰিব।
পেরট গ্রিন কালারের পকুয়াত নুনি বোয়া একটা সেমি নুনি জোড়া দেখাব লৈছো। মাকু আর পখিলা বুটা গোটেই গাতে বই দিছে। এটো জোড়া বহুতে বিচারি থাকে, এটো জোড়া বহুত বেশি হেভি ওয়ার্কত করা হয়েছে আর মাত্র আমার দামটো একেবারে কম হয়, 3550-তে অকল দিয়া হয়েছে এই হেভি সেমি নুনি জোড়াজোর। তো এই জোড়াজোর বহুতে বেশি বিচারি থাকা এটা জোড়া হয়, 3550 অলনি। যদি পছন্দ হয়েছে স্ক্রিনশট মারি হোয়াটসঅ্যাপত যোগাযোগ করব, হোয়াটসঅ্যাপ নাম্বার হয়েছে আমার 7002444623। নেক্সট ডাইট টসর একটা জোড়া দেখাব লৈছো, বিরাটেই সুন্দর ডাইট টসর একটা জোড়া, সেলফত ওয়ার্ক করা হয়েছে, 6850 লব পাৰিব, 6850। ব্লাউজর পিসর হাতত এইটো ফুল দিছে, 6850। বহুত ধুনিয়া একটা সেলফত ওয়ার্ক করা জোড়া হয়, ডাইট টসর, পিওর ডাইট টসর জোড়া। নেক্সটত দেখাব লৈছো এটা লাইট পিঙ্ক কালারৰ, বেবি পিঙ্ক কালারৰ এটা ডিএমসি ওয়ার্কৰ জোড়া। এইযোৰ হৈছে বেবি পিঙ্ক কালারত, বেবি পিঙ্ক কালারৰ এটা সেমি নুনি ডিএমসি ওয়ার্কৰ জোড়া, ফুলপতি ব্লাউজৰ হাতত ফুল আছে। এখন মেখেলা 6850 প্রাইস হ'ব, 6850, 6850 প্রাইস হ'ব। পছন্দ হলে স্ক্রিনশট মাৰি হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। আর নেক্সট দেখাব লৈছো ঢুলাই পাটৰ জোড়া, পদ্মিনীত ঢুলাই পাট বোৱা এটা ডিএমসি সূতাৰে ৱৰ্ক কৰা এটা জোড়া হয়। এইযোৰ পিয়ৰ ডিএমসিৰে ৱৰ্ক কৰা, এইযোৰ পিংক কালাৰত আছে, লাইট পিংকত। এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন, পদ্মিনীত ঢুলাই পাট বৈছে, ফুলখিনি পিয়ৰ ডিএমসিৰে ৱৰ্ক কৰিছে। এইকেইটা চাইডৰ পাৰি ব্লাউজৰ হাতৰ বাবে এটা পাট পাৰি দিছে ডাঙৰকৈ। এইযোৰৰ প্ৰাইচ থাকিব 7550, 7550, 7550 এইযোৰ ল'ব পাৰিব, বহুত ধুনীয়া এটা জোৰা। নেক্সটত আমাৰ টছৰ গামোচা দেখাব লৈছো, এয়া হৈছে দিগেবানীয়ে পিয়ৰ টছ বোৱা গামোচা, 1550-ত ল'ব পাৰিব, 1550, 1550, দুয়োফালে ফুল থকা এটা গামোচা, 1550-ত ল'ব পাৰিব। আৰু এটা ফুলত দেখাব লৈছো, এইটো এটা ফুলত আছে পিয়ৰ টছৰ গামোচা, 1550-ত ল'ব পাৰিব, 1550। জিলিকি নাথাকে এইবিলাক, মানে একেবাৰে ভাল কোৱালিটিৰ যোৰা টছৰ হেৰি হয়, পিছফালে লাইটিং পৰি থাকিলে হয়তো জিলিকিব পাৰে, বাট সাধাৰণতে বহুত ধুনীয়া ভাল কোৱালিটিৰ হয় পিয়ৰ টছৰ গামোচা। এইখন এখন ফুলৰ হয়, এইটো আপোনাৰ সিমানেই দীঘল আহল বহল আছে। এইখনৰ প্ৰাইচ 1650, এইটো ফুলটো অকণমান ডাঙৰকৈ বৈছে, ইয়াৰে প্ৰাইচ থাকিব 1650। তো পছন্দ হ'লে লগে লগে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব এই সুন্দৰ যোৰা। হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। চেমিনুনি আৰু এটা যোৰা আজি আজি আহিছে, এইটো হৈছে আপোনাৰ লাইট গ্ৰে কালাৰত। যোনসকলে গ্ৰে কালাৰ ভাল পায়, লাইট গ্ৰে কালাৰ বিচাৰি আছিল, বা নহ'লে মিচিং ডিজাইনত লাইট কালাৰ পিন্ধিবলৈ কাৰণে বিচাৰি আছিলে, তেওঁলোকে এই কালাৰটো ল'ব পাৰে। বহুত আনকমন এটা কালাৰ হয় গ্ৰে কালাৰত, মিচিং যোৰা একেবাৰে পোৱা নাযায়, তাকো চেমিনুনি। এইযোৰ লাইট গ্ৰে কালাৰত একেবাৰে পোৱা নাযায়, চেমিনুনি যোৰা হয়, পিয়ৰ ডিএমচিৰে ৱৰ্ক কৰিছে। ফুলৰ ফিনিচিঙেই ক'বনে ডিজাইনেই ক'ব, বহুত বেছি ধুনীয়া। চাইড পাৰিকেইটা চাওক, এনেকুৱা মজা ফিনিচিং, বহুত ধুনীয়া। ইয়াৰে ব্লাউজ পিচটোত হেভি ৱৰ্ক আছে, ব্লাউজ পিচটো যথেষ্ট আহল বহল, মেখেলা চাদৰ যথেষ্ট আহল বহল, পিয়ৰ ডিএমচিৰে ৱৰ্ক কৰিছে, 6550-ত ল'ব পাৰিব এইযোৰ সুন্দৰ, বহুতে বেছি সুন্দৰ এটা গ্ৰে কালাৰৰ চেমিনুনি যোৰা। যদি ভাল লাগিছে পটাপট স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নাম্বাৰটো হৈছে আমাৰ 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। যিহেতু আমাৰ অৰ্ডাৰ্ছবিলাক লৈ থকা হৈছে, তো জল্দিকৈ যোগাযোগ কৰি থ'ব। এয়া হৈছে চুইচ পাটৰ যোৰা, হাতে বোৱা, মাত্ৰ 1450-ত ল'ব পাৰিব, 1450। এইখন থাকিব মেখেলাখন, 1450-ত ল'ব পাৰিব এই যোৰাযোৰ। নেক্সটত এটা দেখাব লৈছো কটন নুনি যোৰা, 2350-ত ৰেডি টু ৱেৰ ল'ব পাৰিব, 2350 ৰেডি টু ৱেৰ ল'ব পাৰিব এই কটন নুনি যোৰাযোৰ। এইখন থাকিব মেখেলাখন, চাইড পাৰি আৰু ব্লাউজৰ পিচ থাকিব। বেজী এটা আহিল ওলালে ইয়াত, এইটো দেই পকৰত সোমাব। নেক্সটত এটা মিলমেড যোৰা দেখাব লৈছো, এমব্ৰইডাৰী কৰা হয়, এয়া এমব্ৰইডাৰী কৰা যোৰা হয় এইটো। ইয়াৰে প্ৰাইচ থাকিব 750, 750।
এম্ব্ৰইডাৰী কৰা যোৰা হয় 750ত ল'ব পাৰিব, কণ্ট্ৰাষ্টৰ হয়, সৰস্বতী পূজাত পিন্ধিবলৈ পাৰে। এইখন থাকিব মেখেলা, এইটো হৈছে ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতত এটা পতি থাকিব। 750ত এই যোৰাযোৰ সুন্দৰকৈ পৰিধান কৰিবলৈ পাৰিব। আৰু এটা এম্ব্ৰইডাৰী কৰা যোৰা দেখাব লৈছো, এইটো য়েল্ল' কালাৰ আৰু পিংক কালাৰৰ কম্বিনেশ্যনত হয় এইযোৰ এইযোৰ, আৰু এইযোৰ ল'ব পাৰিব অনলি 650, 650 টকা। ব্লাউজটো চিম্পলকৈ আছে, এইখন থাকিব মেখেলা, 650 ৰ এই কাপোৰযোৰ ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623। নেক্সটত এটা দেখাব লৈছো পদ্মিনী বা আছাম পাটৰ যোৰা, ফুলখিনি পিয়ৰ DMCৰে ৱৰ্ক কৰা হৈছে, অৰেঞ্জ কালাৰৰ যোৰা হয়, এইযোৰ ল'ব পাৰিব 8,850 ৰ। ছাইডৰ পাৰিকেইটা ফুল বিচনী ঘাই থাকিব, আৰু ব্লাউজৰ হাতত হেভি ফুল, এইখন থাকিব মেখেলা, 8,850 ল'ব পাৰিব। ডাইটছৰ আন এযোৰ যোৰা দেখাব লৈছো, এইযোৰ এযোৰ খুব সুন্দৰ ডাইটছৰ যোৰা, ইয়াতে ব্লেক আৰু তামাগুণাত ৱৰ্ক কৰা হৈছে, এইযোৰ ল'ব পাৰিব, এইযোৰ ল'ব পাৰিব অনলি 6550, 6,550, এইখন থাকিব মেখেলা, ছাইড পাৰি আৰু ব্লাউজৰ বাবে এটা পাৰি থাকিব, মাত্ৰ 6,550ত এই যোৰাযোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623, ইয়াতে যোগাযোগ কৰি পিনে এই সুন্দৰ যোৰাযোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। নেক্সটত দেখাব লৈছো ডলিগুলি সূতাৰ ৱৰ্ক কৰা এটা সুন্দৰ ৰেড কালাৰৰ যোৰা, বহুতে বিচাৰি থকা ৰেড কালাৰৰ সুন্দৰ যোৰা বিচাৰি আছে এইকেইদিন, তো এইযোৰ ডলিগুলিৰে ৱৰ্ক কৰা হৈছে, বহুত সুন্দৰ এটা যোৰা ৰেডত, কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, ডলিগুলি পিয়ৰ ডলিগুলিৰে ৱৰ্ক কৰিছে, কাপোৰযোৰ একদম ধুনীয়া শ্বাইন কৰি থাকিব, ফুলখিনি পিয়ৰ ডলিগুলিৰে ৱৰ্ক কৰিছে, এইখন থাকিব মেখেলা, 3850ত ল'ব পাৰিব, 3,850ত ল'ব পাৰিব সুন্দৰ ডলিগুলিৰে ৱৰ্ক কৰা যোৰা। আৰু এটা যোৰা দেখাব লৈছো ডলিগুলিৰে ৱৰ্ক কৰা হৈছে, এইযোৰ ছেল্ফ বৰ্ডাৰত আছে হেভি ফুলত, ছেল্ফ বৰ্ডাৰত আছে হেভি ফুলত, কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, মাত্ৰ 4,150ত ল'ব পাৰিব এই সুন্দৰ যোৰাযোৰ, পিয়ৰ ডলিগুলিৰে ৱৰ্ক কৰিছে, ব্লাউজৰ হাতত এইটো পতি থাকিব, 4150। নেক্সটত এটা গ্ৰীণত যোৰা দেখাব লৈছো ডলিৰে ৱৰ্ক কৰা, বহুত সুন্দৰ ডলিগুলিৰে ৱৰ্ক কৰা গ্ৰীণ কালাৰৰ যোৰা, পদ্মিনী বাই পদ্মিনী, কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, গ্ৰীণ কালাৰৰ হওক বা ৰেড কালাৰৰ হওক, যোৰা বহুত বিচাৰি আছে এতিয়া, এইখন থাকিব মেখেলাখন, 3,850ত ল'ব পাৰিব, 3850 ডলিগুলিৰে ৱৰ্ক কৰা হৈছে। আৰু নেক্সট মই DMCৰে ৱৰ্ক কৰা যোৰা এটা দেখাই দিব লৈছো, অ বটল গ্ৰীণ কালাৰৰ যোৰা আৰু এটা আছে নেকি, হে অ কালি বটল গ্ৰীণত, অঁ নহয় এইটো দেখুৱা নাই, কালি বটল গ্ৰীণত ৱৰ্ক কৰা, মানে বটল গ্ৰীণত ৰেশমি DMCৰে ৱৰ্ক কৰা কালি এটা যোৰা দেখাইছিলো বটল গ্ৰীণত, সেইটো কালি আহিছিলে, কালি লগে লগে দেখাই দিছিলো, বটল গ্ৰীণত যোৰা মই ভাবিছিলো নাই বুলি, মাত্ৰ এযোৰ আছে, এতিয়া পটককে দেখা পালো, DMC ৰেশমি DMCৰ লগতে একেলগে আছে, তো পটককে দেখা পালো আৰু এতিয়া দেখাই দিছো, যাৰ লাকত আছে পাব আৰু বেয়া চেয়া নাপাব। বহুতে কৈ আছিলে যে এনেকুৱা বটল গ্ৰীণত থাকিলে প্লিজ দিব বুলি কৈ আছিল, বাট যিহেতু আমাৰ নাছিলে সেইটো কাৰণে দিব পৰা নাছিলো, মানে নাছিলে বুলি ভাবিছিলো, এতিয়া পটককে পালো। এইটো ব্লাউজৰ পিচ, এইখন থাকিব মেখেলা, কাবাৰ লাগিলে পটাপট স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, 3,950ত ল'ব পাৰিব, ৰেশমি DMCৰে ৱৰ্ক কৰিছে, ছাইড পাৰিকেইটা বহুত ধুনীয়া কালাৰফুল, এয়া হৈছে ব্লাউজৰ পিচ, ৰেশমি DMC পিয়ৰ ৱৰ্ক কৰিছে, আৰু প্ৰাইচ থাকিব 3950, 3,950। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত এটা পিয়ৰ DMCৰে ৱৰ্ক কৰা গ্ৰীণ কালাৰৰ যোৰা এটা দেখাব লৈছো, ফুলখিনি কম সেইকাৰণে দামটো নিশ্চয় কম হ'ব, সাধাৰণতে 4,000ৰ ওপৰত থাকে প্ৰাইচটো, তো এইযোৰৰ যিহেতু ফুলটো কম ইয়াৰে প্ৰাইচটো কম থাকিব, 3,650ত ল'ব পাৰিব পিয়ৰ DMCৰে ৱৰ্ক কৰা এটা গ্ৰীণ কালাৰৰ যোৰা, 3,650 পিয়ৰ DMCৰে ৱৰ্ক কৰা এটা গ্ৰীণ কালাৰৰ যোৰা এযোৰ ল'ব পাৰিব। নেক্সটত এটা দেখাব লৈছো, এইটো হৈছে ৰেড কালাৰত, এইযোৰ হৈছে ৰেড কালাৰত, এইযোৰ চাওক, এইযোৰ আপোনাৰ হেভি আছে, তিনিটাত চাৰিটাকৈ গোটেই গাটে বুটা, আচলটো হেভিকৈ ৱৰ্ক কৰিছে, এইখন থাকিব মেখেলা, এইখন থাকিব মেখেলাখন, বহুত বেছি ধুনীয়া কালাৰফুল, ছাইডৰ পাৰিকেইটা হ'ব এইকেইটা, ব্লাউজৰ হাতত হেভিকৈ ফুলৰ ৱৰ্ক আছে, ছাইড পাৰি তিনিটা ইয়াত আছে আৰু তিনিটা চাদৰখনৰ আচলত এটেচড হৈ আছে, এয়া দেখা পাইছে,
এইকেইটা তিনিটা বাকী চাৰিটা আছে বাৰু এক্সট্ৰাকৈ আছে এটা আৰু এইটো হাতৰ বাবে আছে 4550ত ল'ব পাৰিব 4550 DMC ৰে ৱৰ্ক কৰা এটা ৰেড কালাৰৰ ছেট পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623 নেক্সটত এটা ব্লেকৰ যোৰা দেখাব লৈছোঁ এইটোও পিয়'ৰ DMC ৰে ৱৰ্ক কৰা ব্লেক কালাৰৰ ছেট এইযোৰো পিয়'ৰ DMC ৰে ৱৰ্ক কৰা ব্লেক কালাৰৰ ছেট কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব চাইড পাৰি ব্লাউজ পিচৰ বাবে এটা পাৰি এখন থাকিব মেখেলাখন এইযোৰ ল'ব পাৰিব 4150 4150 পিয়'ৰ DMC ৰে ৱৰ্ক কৰিছে যদি ভাল লাগিছে তেতিয়াহ'লে লগে লগে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623 নেক্সট এটা লাইট পিংক কালাৰৰ পিয়'ৰ চেমি নুনিত এটা গেৰ ডিজাইনৰ ছেট দেখাব লৈছোঁ চিম্পলকৈ পিন্ধিলে এইযোৰ বহুতে বেছি ধুনীয়া লাগিব কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব 2950ত ল'ব পাৰিব 2950 চাইড পাৰি ব্লাউজৰ বাবে এটা পাৰি আৰু এখন থাকিব মেখেলা পদ্মিনীত পিয়'ৰ নুনি বৈছে 2950ত ল'ব পাৰিব নেক্সট এটা পকোৱাত নুনি বোৱা যোৰা এটা দেখাব লৈছোঁ ইয়াৰে প্ৰাইচ থাকিব 2850 2850ত ল'ব পাৰিব মেখেলা থাকিব এইখন চাইড পাৰি আৰু ব্লাউজৰ পিচ থাকিব এখন থাকিব মেখেলা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব 2850ত এইযোৰ ল'ব পাৰিব যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623 নেক্সট এটা দেখাব লৈছোঁ এইযোৰ হৈছে পেৰট গ্ৰীণ কালাৰৰ DMC ৱৰ্কৰ যোৰা পেৰট গ্ৰীণ কালাৰৰ DMC ৱৰ্কৰ যোৰা হয় এইযোৰ চাইড পাৰি কেইটা হ'ব এইকেইটা ব্লাউজৰ হাতত ফুল আছে 4550ত ল'ব পাৰিব 4550 স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব যদি ভাল লাগিছে 4550 rupees ল'ব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 এইযোৰ হৈছে কটন নুনি মেহেণ্ডি গ্ৰীণ কালাৰৰ 2350 ৰেডি টু ৱেৰ পাব তামাগুণাৰে ৱৰ্ক কৰিছে আৰু যোনসকলে লাইক কৰি দিছে থেংক ইউ এখন থাকিব মেখেলা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ চ' মাছ কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ সুন্দৰ কালেকশ্যনৰ হৈ যে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ ফ'ল' কৰি দিব যোনসকলে ফ'ল' কৰা নাই পেজটো ফ'ল' কৰি দিব কাইলৈ আকৌ লগ পাম সকলোকে নমস্কাৰ ধন্যবাদ আৰু শুভৰাত্ৰি